नमस्कार स्वामीस्त्रीये केतिया सन्तान कामना करा उचित बा विवाहर किमान दिनर पिछत सन्तान कामना करा उचित ये कथाखिनि आहक आजि आमि एई भिडिओटोर जुगेदि जानि लओ जदि भिडिओटो भाल लागे आपोनालोके लाइक एटा करिबो आरु आपोनालोकर बन्धुबर्गर लगत जिमान पारे एई भिडिओटो शेयर करिबो बिशेषकै नवबिवाहित लोकसकललै जिमान पारे एई भिडिओटो शेयर करिबो तेओलोके सुन्दरभावे जानि लब पारिबो जे सन्तान केतिया कामना करा उचित বিবাহৰ কিমান দিনৰ পাছত সন্তান কামনা কৰা উচিত সেই বিষয়ে স্বামী স্ত্ৰীয়ে নিজেই সিদ্ধান্ত গ্ৰহণ কৰা ভাল অৱশ্যে বিবাহৰ এবছৰ বা দুবছৰ পাছত সন্তান লাভ কৰিলে বেয়া নহয় দেহ মিলনত সৰ্বপ্ৰকাৰ সহজ হ'বলৈ গড় হিচাপে প্ৰত্যেক স্বামী স্ত্ৰীয়ে তিনি মাহৰ পৰা ছমাহৰ সময় লাগে দেহ মিলনত সফলতা লাভ কৰাত উভয়ৰ সহযোগিতা সমান হোৱাৰ পাছত সন্তানৰ চিন্তা কৰা বেয়া নহয় বিবাহৰ প্ৰথম বছৰতেই শতকৰা 90% নাৰীয়ে সন্তান লাভ কৰে ইয়াৰ কাৰণ বিবাহৰ প্ৰথম বছৰত দেহ মিলনৰ সংখ্যা অধিক আৰু জৰাইৰ উৰ্বৰতা বৃদ্ধি থকাৰ সময়তো দেহ মিলনৰ অব্যাহত থকাই প্ৰধান বুলি ক'ব পাৰি বাকী 10% নাৰীয়ে বিবাহৰ এবছৰৰ পাছৰ পৰা 15 বছৰৰ ভিতৰত সন্তান জন্ম দিয়ে বিবাহৰ 15 বছৰৰ পিছতো কোনোবা নাৰীয়ে সন্তান জন্ম নিদিলেই স্বামী স্ত্ৰীৰ উভয়ৰে ক্ষমতা নথকা বুলি অনুমান কৰিব পাৰি তেনে ক্ষেত্ৰত বিশেষজ্ঞৰ দ্বাৰা ভালদৰে পৰীক্ষা কৰি তেওঁলোকৰ পৰামৰ্শ গ্ৰহণ কৰাটো কৰ্তব্য পুৰত স্ত্ৰীডিম্বৰ অভাৱত শুক্ৰকিত অপৈণত হোৱাৰ ফলত জীৱন শক্তিহীন শুক্ৰকিতৰ বাবে আৰু যথাসময়ত শুক্ৰকিত ডিম্বৰ লগত মিলিত হ'ব নোৱাৰাৰ দুখতে নাৰীয়ে বান্দি আখ্যা পায় সাধাৰণ চিকিৎসাৰ দ্বাৰা এনেবোৰ দুখ আঁতৰাব পাৰি কিছুমান পুৰুষে নাৰীৰ 2-3 বছৰলৈ মাতৃসম্ভোগ নহ'লে পুনৰ বিবাহ কৰোৱায় ভালদৰে উভয়ৰে বিশেষজ্ঞৰ দ্বাৰা পৰীক্ষা নিৰীক্ষা নকৰাকৈ তেনে কৰা ঘোৰ অন্যায় বিবাহিত পুৰুষৰ পিতৃ মাতৃয়ে বিবাহৰ পাছৰ বছৰতেই বোৱাৰীয়েকে সন্তানৰ জননী হোৱাটো বাঞ্ছা কৰে 2-3 বছৰলৈ বোৱাৰীয়েকৰ মাতৃত্বৰ লক্ষণ নেদেখিলেই কিছুমান পিতৃ মাতৃয়ে পুনৰ অন্য ছোৱালীৰ লগত বিবাহ কৰিবলৈ উচুতনি দিয়া দেখিবলৈ পোৱা যায় তেনে কাৰ্য গ্ৰহণযোগ্য হ'ব নোৱাৰে একেবাৰে তাকে নকৰি ডক্তৰৰ দ্বাৰা পৰীক্ষা কৰাহে বেছি ভাল আৰ্থিক অৱস্থাৰ পিনে লক্ষ্য ৰাখিও সন্তান কামনা কৰা ভাল আৰ্থিক অচল অৱস্থাৰ ভিতৰত সন্তান লাভ কৰি সন্তান পালনৰ ক্ষেত্ৰত বিশেষ কষ্ট পোৱা দেখিবলৈ পোৱা যায় বহুত দাম্পতীৰ মাজত তেনে বহুত দাম্পতী আমাৰ সমাজতো দেখিবলৈ পোৱা যায় যিমান দিনলৈকে আৰ্থিক অচল অৱস্থা থাকে সিমান দিনলৈকে জন্ম নিৰন্তৰণ কৰা বুদ্ধিমানৰ কাম স্ত্ৰীৰ বয়সৰ পিনে লক্ষ্য ৰাখিও সন্তান কামনা কৰা উচিত স্ত্ৰীৰ বয়স 18 বছৰৰ পৰা 25 বছৰ হ'লে সুন্দৰভাৱে সন্তান লাভ কৰিব পাৰিব সেই সময়ত লাভ কৰা সন্তান সৰ্বপ্ৰকাৰ সুস্থ হোৱাৰ সম্ভাৱনা বেছি 18 বছৰ আগতে স্ত্ৰীয়ে লাভ কৰা সন্তান সৰহভাগেই দুৰ্বল আৰু ৰোগীয়া হোৱাৰ ভয় থাকে কোনোবা পুৰুষে 18 বছৰৰ কম বয়সীয়াল ছোৱালী বিয়া কৰালেও 18 বছৰৰ পাৰ নোহোৱালৈকে স্ত্ৰীৰ গৰ্ভসঞ্চাৰ হ'বলৈ দিব নালাগে আৰু এইটো আইনমতেও দোষণীয় কেতিয়াও 18 বছৰৰ তলৰ ছোৱালী বিয়া কৰাটো উচিত নহয় সেই বয়সলৈ জন্ম নিৰন্তৰণ কৰাই উচিত সেইদৰে 25 বছৰৰ পৰা 30 বছৰৰ বয়সত বিবাহিত নাৰীয়ে কেতিয়াও 4-5 বছৰমানলৈ সন্তান লাভ নকৰাকৈ থাকিম বুলি ভবাটো একেবাৰে উচিত নহয় 25-30 বছৰ বয়সপ্ৰাপ্ত নাৰীয়ে বিবাহৰ পিছত নিজ ইচ্ছাৰে 4-5 বছৰ জন্ম নিৰন্তৰণ কৰিলে ভৱিষ্যতে কোনো সন্তান লাভ নকৰাৰ পৰা বঞ্চিত হোৱাৰ ভয় থাকে বেছি বয়সত বিবাহিত দাম্পত্যে যিমান সোনকালে সন্তান লাভ কৰে সিমানেই ভাল সন্তান লাভ কৰাৰ আগতে স্বামী স্ত্ৰীৰ স্বাস্থ্যৰ প্ৰতি বিশেষ নজৰ দিয়াটো ভাল স্বামী বা স্ত্ৰীৰ কোনোবা এজন অতিশয় দুৰ্বল হ'লেও সবল নোহোৱালৈকে জন্ম নিৰন্তৰণ কৰা উচিত কোনোবা এজনৰ কিবা মাৰাত্মক ৰোগ থাকিলে ৰোগ সম্পূৰ্ণৰূপে নিৰাময় নোহোৱাৰ পৰ্যন্ত আৰু যদি ৰতিশ ব্যাধি থাকে তেতিয়াহ'লে কেতিয়াও সন্তান কামনা কৰাটো উচিত নহয় ৰতিশ ব্যাধিৰ বিষয়ে যদি আপোনালোকে সম্পূৰ্ণ জানিব বিচাৰে তেতিয়াহ'লে মোক আপোনালোকে তলত কমেণ্ট কৰি জনাব তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰিব আৰু আপোনালোকৰ নৱবিবাহিত যিমান বন্ধুবৰ্গ আছে তেওঁলৈ এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিবলৈ একেবাৰে আপোনালোকে নাপাহৰিব কাৰণ তেওঁলোকে এই ভিডিঅ'টো চাই বহুত ধৰণে উপকাৰ পাব পাৰে তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ